দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক ইয়াৰ আগৰ ভিডিঅ'টোত মই বৃত্ত সম্পৰ্কে কিছু পূৰ্বাভাস দিবলৈ মই চেষ্টা কৰিছিলোঁ। বৃত্ত সম্পৰ্কে আমি কিছু কথা আলোচনা কৰিছিলোঁ, বৃত্তৰ ধাৰণা সম্পৰ্কে। তো আজি আমি অনুশীলনী 10.1 আৰম্ভ কৰিব লৈছোঁ। তোমালোকে এই ভিডিঅ'টো মন দি চাবা। 10.1ৰ এক নম্বৰ প্ৰশ্নটো আছিলে, চোৱা এটা বৃত্তৰ কিমানবোৰ স্পৰ্শক থাকিব পাৰে। তো ইয়াৰ উত্তৰটো কি হ'ব তোমালোকে চোৱা। এইটো এটা বৃত্ত ধৰি লোৱা, ইয়াত আমি এডাল স্পৰ্শক আঁকিছোঁ, ইয়াত এডাল স্পৰ্শক আঁকিছোঁ, ইয়াত এডাল স্পৰ্শক আঁকিছোঁ, আমি ইয়াত এডাল স্পৰ্শক আঁকিছোঁ, এনেকৈ আমি প্ৰতিটো বিন্দুতে আমি স্পৰ্শক আঁকিব পাৰোঁ। ঠিক আছে, তাৰমানে আমি এটা বৃত্তৰ অসীম সংখ্যক, অসংখ্য বা অসীম সংখ্যক আমি স্পৰ্শক আঁকিব পাৰোঁ। ঠিক আছে, তাৰপিছত দুই নম্বৰৰ এক নম্বৰটো চোৱা, এটা বৃত্তক স্পৰ্শকে ইয়াক কেইটা বিন্দুত ছেদ কৰে। তোমালোকে দেখিছা এইটো এটা বৃত্ত, এই স্পৰ্শক হ'বলৈ হ'লে মাত্ৰ কেইটা বিন্দুত টাচ কৰি যাব লাগিব, স্পৰ্শ কৰি যাব লাগিব এটা বিন্দুত। গতিকে ইয়াৰ উত্তৰটো কি হ'ব, এটা বৃত্তৰ স্পৰ্শকে ইয়াক এটা বিন্দুত ছেদ কৰে। ঠিক আছে, দুই নম্বৰটো চোৱা, এটা বৃত্তক দুটা বিন্দুত ছেদ কৰা এডাল ৰেখাক কি বোলে। ধৰি লোৱা এইটো এটা বৃত্ত, এইটো এটা বৃত্ত ধৰি লোৱা। আমি আগতে যোৱা আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ, তোমালোকে আগৰ ভিডিঅ'টো চাই পিনে হয়তো কথা কিছুমান শিকি ৰাখিছা। এতিয়া তোমালোকে ক'ব লাগে যে এটা বৃত্তক দুটা বিন্দুত ছেদ কৰা, এইটো আৰু এইটো বিন্দুত ছেদ কৰিলে, এইডাল আৰু এইটো, এটা বৃত্তক দুটা বিন্দুত ছেদ কৰা এডাল ৰেখাক কি বুলি কয়। এডালক, এইডালক আমি কি বুলি কওঁ, এনেকৈ যদি মানে ছেদ কৰিলে সেইটোক আমি জীয়া বুলি কওঁ, জীয়া বুলি কওঁ দুটা বিন্দুক যদি ছেদ কৰে, নতুবা আমি ছেদক বুলিও ক'ব পাৰোঁ। গতিকে ইয়াৰ উত্তৰটো এটা বৃত্তক দুটা বিন্দুত ছেদ কৰা এডাল ৰেখাক ছেদক বুলিও ক'ব পাৰি, নতুবা আমি জীয়া বুলিও ক'ব পাৰোঁ। ঠিক আছে, তো তিনি নম্বৰ প্ৰশ্নটো চোৱা, এটা বৃত্তৰ বৰ বেছি ডেছ সমান্তৰাল স্পৰ্শক থাকিব পাৰে। এতিয়া তোমালোকে এইটো কথা চোৱা, এনেকৈ মই এটা বৃত্ত বনালোঁ, এডাল এডাল স্পৰ্শক বনালোঁ, ইয়াৰ সমান্তৰালকৈ মই ইয়াৰ এডাল স্পৰ্শক বনালোঁ। ঠিক আছে, তো স্পৰ্শক মাত্ৰ আমি দুডালহে বনাব পাৰোঁ, যে ইয়াৰ এডাল যদি মই স্পৰ্শক বনালোঁ, ইয়াৰ সমান্তৰালকৈ ইয়াৰ এডাল বনাব পাৰোঁ। গতিকে ইয়াৰ প্ৰশ্নটোৰ উত্তৰটো হৈছে এটা বৃত্তৰ বৰ বেছি দুডাল সমান্তৰাল স্পৰ্শক থাকিব পাৰে। ঠিক আছে, চাৰি নম্বৰটো চোৱা, এটা বৃত্তৰ এডাল স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটো কি বুলি কয়। এটা বৃত্তৰ এডাল স্পৰ্শক, এতিয়া ধৰি লোৱা এইটো এইটো বৃত্ত এডাল স্পৰ্শক, এই স্পৰ্শকৰ যিটো বিন্দু আৰু বৃত্তৰ যিটো বিন্দু, এইটো বিন্দুক আমি কি বুলি কওঁ, স্পৰ্শ বিন্দু বুলি কওঁ। ঠিক আছে, কি বিন্দু বুলি কওঁ, স্পৰ্শ বিন্দু। ঠিক আছে, গতিকে এইটো হ'ব স্পৰ্শ বিন্দু বোলে। এতিয়া মই তিনি নম্বৰ প্ৰশ্নটো তোমালোকক কৰি দেখাইছোঁ। তিনি নম্বৰ প্ৰশ্নটো চোৱা, এইটো 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বিন্দু পিত টনা এডাল স্পৰ্শক পি কিউৱে কেন্দ্ৰ অ'ৰ মাজেৰে যোৱা এডাল ৰেখাক কিউ বিন্দুত লগ লাগে, যাতে অ' কিউ ইকুৱেল টু 12 চেণ্টিমিটাৰ, পি কিউৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব লাগে। ইয়াত উত্তৰটো দিয়া আছে, আমি ইয়াৰ পৰা এটা উত্তৰটো বাছিব লাগে। এতিয়া প্ৰশ্নটো চোৱা, প্ৰশ্নটো দিছে এইটো এটা বৃত্ত, ইয়াত কৈছে যে 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত, অৰ্থাৎ আমি ইয়াৰ পৰা ইয়ালৈকে ধৰি ল'লোঁ মই 5 চেণ্টিমিটাৰ, এইটো ব্যাসাৰ্ধ, এইটো বৃত্তৰ কেন্দ্ৰটো হৈছে অ'। 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বিন্দু পিত টনা এডাল স্পৰ্শ, আমি কৰিলোঁ কি, পিত টনা এডাল, কি কৈছে, 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বিন্দু পিত টনা এডাল স্পৰ্শ পি কিউৱে, এইটো পিত আমি স্পৰ্শক টানিছোঁ, এডাল পি কিউ। ঠিক আছে, পি কিউৱে কেন্দ্ৰ অ'ৰ মাজেৰে যোৱা এডাল ৰেখাক, এই ৰেখাডালক, কেন্দ্ৰ অ'ৰ মাজেৰে যোৱা এই ৰেখাক ক'ত কাটিছে, কৈছে কিউ বিন্দুত কাটিছে। ঠিক আছে, এতিয়া অ' কিউ মানে কিমান দিয়া আছে, 12 চেণ্টিমিটাৰ দিয়া আছে এডাল, চোৱা। এতিয়া আমাক সুধিছে পি কিউ কিমান, এইটো কিমান সুধিছে। ঠিক আছে, বুজি পাইছে নাই, তো আমি এটা কথা জানো, চোৱা বৃত্তৰ কেন্দ্ৰৰ পৰা স্পৰ্শকলৈ টনা এই ৰেখাডাল
স্পৰ্শকৰ ওপৰত বৃত্তৰ কেন্দ্ৰৰ পৰা স্পৰ্শবিন্দুলৈ টনা ৰেখাডাল স্পৰ্শকৰ ওপৰত লম্ব হয়, মানে এইটো 90 ডিগ্ৰী। গতিকে আমি এতিয়া কি কৰিব পাৰোঁ চোৱা, এইটো সমকোণী ত্ৰিভুজ হয়, সমকোণী ত্ৰিভুজ অ' পি কিউৰ পৰা, এই অ' পি কিউৰ পৰা এইটো সমকোণ হ'লে এইডাল অতিভুজ হ'ব, তাৰমানে অ' কিউ স্কুৱাৰ ইকুৱেল টু অ' পি স্কুৱাৰ প্লাছ পি কিউ স্কুৱাৰ, এইডাল স্কুৱাৰ প্লাছ এডাল স্কুৱাৰ হ'ব, এইটো অতিভুজ স্কুৱাৰ ইকুৱেল টু লম্ব স্কুৱাৰ প্লাছ ভূমি স্কুৱাৰ, এইটো পাইথাগ'ৰাছৰ সূত্ৰটোৰ পৰা আমি পাইছোঁ, ঠিক আছে। তো এতিয়া চোৱা, অ' কিউ মানে কিমান, 12 পাতি দিলোঁ স্কুৱাৰ, অ' পি মানে 5 স্কুৱাৰ প্লাছ পি কিউ স্কুৱাৰ, তো 12 দুটা পূৰণ কৰিলে 144 হ'ল, 5×5=25 প্লাছ পি কিউ স্কুৱাৰ, ঠিক আছে। তো 144 এইটো 25টো এইফালে লৈ আহিলে -25 হ'ব ইকুৱেল টু পি কিউ স্কুৱাৰ, তো 14×5=9, 3×2=1, এইটো 119 ইকুৱেল টু পি কিউ স্কুৱাৰ। তো দুইফালে যদি মই বৰ্গমূল লৈ লওঁ তেতিয়া কি হ'ব, এইফালে পি কিউ থাকিব আৰু এইফালে বৰ্গমূল 119 সেণ্টিমিটাৰ, ঠিক আছে। তো আনচাৰটো কিমান হ'ব তেতিয়াহ'লে, √119 সেণ্টিমিটাৰ, বুজি পালানে। তো আমি ইয়াৰ আৰু এটা অংক আছে, এইটো হৈছে এটা বৃত্ত আৰু এডাল প্ৰদত্ত ৰেখাৰ সমান্তৰালকৈ দুডাল ৰেখা আঁকা যাতে এডাল স্পৰ্শক আৰু আনডাল ছেদক হয়, এইটো এতেনেই সহজ প্ৰশ্ন। তোমালোকে চোৱা, এইটো এটা বৃত্ত, ইয়াৰ কি কৈছে, এটা বৃত্ত আৰু এডাল প্ৰদত্ত ৰেখা, এডালডাল প্ৰদত্ত ৰেখা ধৰি লোৱা। এতিয়া কৈছে কি যে ইয়াৰ সমান্তৰালকৈ দুডাল ৰেখা আঁকিব কৈছে, এডাল যাতে স্পৰ্শক, ইয়াৰ সমান্তৰালকৈ মই এডাল ৰেখা আঁকিছোঁ, এডাল চোৱা, এডাল হৈছে স্পৰ্শক, আৰু ইয়াৰ সমান্তৰালকৈ আনডাল ৰেখা আনিছোঁ, এডাল হৈছে ছেদক, এইটো এডাল স্পৰ্শক আৰু আনডাল ছেদক, এডাল আমি ছেদক বনালোঁ, এডাল এ বিডাল আমাৰ স্পৰ্শক, চি ডিডাল ছেদক, এইডাল হৈছে ৰেখা, এইটো হৈছে বৃত্ত। গতিকে এইটো তেনেই সহজ প্ৰশ্ন, তোমালোকে ভিডিঅ'টো মন দি চাবা, আৰু আমাৰ অনুশীলনী 10.1 আমি আটাইখিনি অংক মই তোমালোকক কৰি দেখাইছোঁ, পৰৱৰ্তী সময়ত আমি 10.2 অংকখিনি কৰিবলৈ চাম, ঠিক আছে, ধন্যবাদ।